নমস্কাৰ IIT বাবাৰ ভণ্ডামি বিৰাট কোহলিৰ দক্ষতা আৰু ইণ্ডিয়া পাকিস্তানৰ ক্ৰিকেট মেটছৰ বিষয়ে আজি ক'বলৈ ওলাইছোঁ ভাৰত বনাম পাকিস্তান ক্ৰিকেট মেটছ বুলি ক'লেই উত্তেজনা উৎকণ্ঠা বিৰাজমান হয় গতিকে ভাৰত পাকিস্তানৰ মাজত হোৱা এই মেটছবোৰত স্পন্সৰশ্বিপ বহুত আহে কোম্পানীসমূহে বিজ্ঞাপন দি ভাল পায় তেওঁলোকৰ ব্ৰেণ্ডবোৰ পপুলাৰ হয় যেহেতু মেটছবোৰ বহুত মানুহে গুৰুত্বপূৰ্ণভাৱে চায় গতিকে কোম্পানীসমূহেও তেওঁলোকৰ প্ৰডাক্টবোৰ ব্ৰেণ্ড মাৰ্কেটিং কৰি ভাল পায় ইয়াৰে সুযোগ লৈ এইবাৰ কুম্ভ মেলাত ভাইৰেল হোৱা IIT বাবাই নিজকে প্ৰমোশনেল মাৰ্কেটিঙৰ সুযোগ ল'ব বিচাৰিছিল শুনকচোন তেওঁৰ মুখেৰে इस बार मैं पहले से बोल रहा हूँ हाँ। इस बार इंडिया नहीं जीतेगी चाहे तुम अब उनको विराट कोहली को सबको अब बोल दो कि अपने जेडीसी का जोर लगा के आज जीत के दिखा दो तुम अब जाओ हाँ। मैंने मना कर दिया नहीं जीतेगी तो नहीं जीतेगी अब अच्छा। भगवान बड़े हो गए तुम बड़े हो अब देखा What जाए do you guys think कि क्या बाबा जी ने जो बोला है ठीक है कि वो ट्रू होगा कि नहीं आप लोग बताओ কি কৈছিল বাবাজী আপুনি যি কৰিলেও ইণ্ডিয়াই এইবাৰ জিকিব নোৱাৰিব বিৰাট কোহলিয়ে চেঞ্চুৰী মাৰিলে ভালেই হ'ল আপুনি এইষাৰ কথা ক'লে কাৰণ বহুত মানুহে আপোনাক আদৰ্শৰ ব্যক্তি হিচাপে মানিছিল और विज्ञान के विद्यार्थी अक्सर आध्यात्म पर सवाल उठाते हैं वो कहते हैं आध्यात्म ऐसा नहीं हो सकता लेकिन जब विज्ञान का विद्यार्थी विज्ञान पढ़कर और लाखों करोड़ों की नौकरी छोड़कर जब वो आध्यात्म की तरफ आता है तो उसे पता लगता है कि यही सबसे बड़ी चीज है हमारे साथ মানুহে ভাবি আছিল পঢ়ি শুনি লাভ নাই অৱশেষত গৈ আপোনাৰ দৰেই আদৰ্শৰ ব্যক্তি হ'ব লাগে বহুত ভাল কমেণ্ট দিলে আপুনি নহ'লে বহুত মানুহে বহুত দিনলৈ আপোনাক ভগৱানৰ শাৰীত ৰাখিলে হয় এনেকুৱা ধৰণৰ ডিভাইন ষ্টেটমেণ্ট নিদিব কৰ্মহে ডাঙৰ ধৰ্ম নহয় আমি আমাৰ কৰ্মৰে বিচৰা বস্তুসমূহ এচিভ কৰিব পাৰোঁ নৱপ্ৰজন্মক এই ভণ্ড বাবাবোৰে মিছগাইড কৰে তোমালোকৰ হাতত কোনো ভৱিষ্যত নাই मैं बोल रहा हूँ ना मैं भगवान हूँ मैं ही कृष्ण हूँ मैं ही राम हूँ आपका जवाब क्या है यस नो डोंट नो अभी मैं क्लैरिफाई कर रहा हूँ ना कौन मेरी साइड है कौन नहीं है मतलब एक भी मनुष्य मेरी साइड नहीं होगा तो भी चलता है क्योंकि मेरे पास बाकी सारी शक्तियाँ है ना मतलब हवा पानी तो सब मेरे ही कब्जे में है तो इंसान को पूरा भी वाइप करना होगा तो भी कोई दिक्कत नहीं है आप सब लोग मेरे हाथ की कठपुतली हो अब तुम नहीं मानते हो तो मैं दिखा दूंगा कि तुम हो নিজকেই ভগৱান বুলি নিজ মুখে কৈছিল বিৰাট কোহলিয়ে যি কৰিলেও পাকিস্তানৰ ওচৰত ভাৰত হাৰিবই কেনেবাকৈ এই ভণ্ড বাবাজনৰ কথা কাকতলীয়াভাৱে মিলি যোৱাহেঁতেন ভাৰতৰ বৃহৎ সংখ্যক জনগণ তেওঁৰ অন্ধ অনুগামী হৈ পৰিলে হয় যিহেতু তেওঁ IITৰ দৰে উচ্চ শিক্ষানুষ্ঠানত শিক্ষা গ্ৰহণ কৰা লোক সেইবাবে তেওঁ বহুতৰে দৃষ্টি আকৰ্ষণ কৰি আছিল সকলোতকৈ ডাঙৰ উদাহৰণটো আমাৰ নৱপ্ৰজন্মৰ কাৰণে এইটোৱে যে ছায়েন্স এণ্ড টেকন'লজি আৰু স্পিৰিচুৱেলিটি মানে আধ্যাত্মিকতাৰ মাজত পাৰ্থক্য বুজি পোৱাটো কেৱল আধ্যাত্মিকতাত গুৰুত্ব দি থাকিলে যেনেকৈ এটা সময়ত সমগ্ৰ ভাৰতবৰ্ষ মোগলৰ তললৈ আহিছিল তাৰপিছত আকৌ ইংৰাজৰ তললৈ আহিলে বাস্তৱমুখী নহ'লে আকৌ কোনোবাই নহয় কোনোবাই আমাক কণ্ট্ৰল কৰিবলৈ ধৰিব প্ৰবল পৰাক্ৰমী আহোম সাম্ৰাজ্যও নলগা জেঙত লাগি এনেদৰেই এদিন ক্ষমতাচ্যুত হৈছিল ধন্যবাদ जो स्वामी वामी का क्यों सीखना है यार आप अभी भी पागल हो यार मैं बोल रहा हूँ मैं भगवान हूँ ठीक ठीक स्वामी का आर्टिकल पढ़ूंगा मैं ये सब स्वामी ये सब ज्ञान बनाया किसने मैंने बनाया है अरे यार छोड़ो ये मैनिफेस्टो वैसे भी मैं ही कर रहा हूँ सारी चीजें तो काम तो मैं ही कर रहा हूँ बैकग्राउंड में कि चाइना में ये करना है अब यहाँ पे ये करना है अब यहाँ पे ये करना है अब यहाँ पे ये मैनिफेस्ट करना है अब इसका ये करना है